হ্যালো ফ্রেন্ডস ওয়েলকাম বেক টু মাই চ্যানেল আজি লোকৰ লগত টমেটো কেচাপ কেনেকৈ বনায় তার ৰেচিপিটো শেয়ার কৰিম সো ভিডিওট শেষলক চাই থাকিব টমেটো কেচাপ বনাওতে প্ৰথমতে বিলাহী চারিটা মিডিয়াম কাটি সাইজের ধুই কাটি কাটি লো পিছত পিয়াজ নহৰু আদা জলকিয়া জালুক গুড়া তারপি জীরা গুড়া আর লৈ মশলাটা এতিয়া আমি টমেটো কেচাপটা উইদাউট অইল বনাম মানে তেল নিদিয়াকৈ বনাম সেইকাৰণে আগত এতিয়া গেছত চচ এটা বহাই লৈছোঁ চচপেন এটা বহাই লৈছোঁ এতিয়া এইটো গৰম হ'বলৈ দি দিছোঁ এতিয়া গৰম হৈছে অলৰেডি ইয়াত গৰম হোৱাৰ পিছত এতিয়া আমি টমেটো বা বাকীখিনি ইনগ্ৰে ইনগ্ৰেডিয়েণ্টছখিনি দি দিম টমেটো দিয়াৰ পিছত এতিয়া অলপ লৰাই লৈছোঁ এতিয়া টমেট'টো যেতিয়া অলপ অলপকৈ সিজিব বা অকণ বেছিকৈ গৰম হৈ গুজাব তেতিয়া নিজে নিজে পানীটো এৰি দিব তেতিয়া চচপেনত লাগি নাযায় অলপমান এনেকৈ লৰাই লৰাই থৈ দিম এতিয়া বাকী ইনগ্ৰেডিয়েণ্টছটো দি দিওঁ পিঁয়াজ দি দিছোঁ এতিয়া সেয়া তাৰপিছত নহৰু চহৰু গুচাই পেলাই এনেকৈ দি দিছোঁ থেতালি দিয়া নাই আৰু অকণমান হালধি তাৰপিছত চাট মছলা এইবিলাক গোটেইখিনি একেলগে দি দি পেলাই লৰাই থাকিম এতিয়া লৰোৱা হৈ গৈছে এতিয়া সোৱাদ অনুসৰি নিমখ অকণমান দি দিম আপোনালোকে নিজৰ সোৱাদ অনুসৰি নিমখটো দি দিব কিমান দিয়ে জালুক অথনি দিবলৈ থাকিয়ে গৈছিলে এতিয়া দেখুৱাইছোঁ এয়া জালুক দি দিছোঁ জালুক দিয়াৰ পিছত ভালদৰে লৰাই থাকিম অকণমান গেছটো মিডিয়াম চাইজত দি দিব লাগে কাৰণ নহ'লে অলপ জ্বলি যায় ক'বলৈ ঢাকি গৈছিলে টমেট' চচটো অকণমান মিঠাও হয় কাৰণে অকণমান চেনি অক চেনি অকণমান দি দিছোঁ যাতে অকণমান মিঠা পৰিমাণো হওক জ্বলাও হওক টেঙাও হওক নহয় জানো এতিয়া অলপ ঢাকি থোৱাৰ পিছত বিলাহীৰ পানীটো শুহি গৈছে এতিয়া ইয়াত আমি অকণমান পানী দি পেলাই লৰাই দিম লৰাই থাকিম এতিয়া লৰাৰ কাৰণে অলপ পাতলাই গৈছে আৰু বস্তুটো দেখিবলৈও ভাল লাগিছে এ টমেটো আধাখিনি কাম হৈ গল সিজি গল এতিয়া অলপ সময় ঢাকি থৈ ঠাণ্ডা ঠান্ডা এতিয়া ঠাণ্ডা হোৱাৰ পিছত এনেকৈ গ্ৰাইণ্ডাৰত লৈ লৈছোঁ গ্ৰাইণ্ডাৰত ভৰাই লৈছোঁ তার গ্ৰাইণ্ড পিছত লম পিচি লম পিছি পেলাই কি কৰি আছোঁ আহকচোন চাওঁ এতিয়া পিছি হৈ গল মোৰ এতিয়া আমি এই বস্তুটো আমি দুই ধৰণে খাব পাৰোঁ প্ৰথমটো হ'ল আমি এনেকৈয়ে চাকনিত অকণমান উলিয়াই লৈছোঁ তাৰপিছত এটা প্লেটত উলিয়াই লৈছোঁ প্লেটতো আমি ডাইৰেক্ট এনেকৈও খাব পাৰোঁ ভাতৰ সৈতে চাটনি হিচাপত আৰু যদি আপুনি ভাবে যে নহয় আমি চচ হিচাপত খাম তেনেহ'লে আপুনি অলপ চাকি লৈ পেলাই যিখিনি থাকি যায় চাকি লৈ পেলাই যিখিনি ধৰক তাৰ মানে গোটা গুটি থাকি যায় সেইখিনি পেলাই লৈ চাকনিৰ পৰা সৰি যোৱাখিনি তলৰখিনি সেইখিনি আপুনি ধৰক বটল এটাত ভৰাই থৈ দিলে তেতিয়া আপুনি টমেট' কেচআপ হিচাপত ব্যৱহাৰ কৰিব পাৰে এনেকৈ ঘৰতে আমি টমেট' কেচাপ বনাব পাৰোঁ এয়া চাওকচোন চাবলৈও কি ধুনীয়া হৈছে আৰু খাবলৈও বিৰাট ধুনীয়া ৰুটিৰ খতি কি চিংৰাৰ খতি মমোজৰ খতি আপুনি যিহৰ লগত খাই ভাল পায় আপোনালোকে খাব পাৰে বন্ধুসকল যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি মোৰ চেনেলটোত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেলাইকনটো হিট কৰি দিব ধন্যবাদ